লাজ নকৰিবা, প্ৰেম কৰিলেও কেতিয়াবা ডকাই থব মন যায় নহয়। যাৰ কথা ভাবি ভাবি এদিন মই সেন্দুৰ পিন্ধিছিলোঁ, আজি তেওঁৰ কথা ভাবি শ্মশানৰ চিতা সাজো। প্ৰিয়, সেইবোৰতো ৰিভলভাৰৰ গুলী নহয় যে এবাৰ ওলাই গ'লে আৰু কেতিয়াও ঘূৰি নাহে। বৰ বেছি প্ৰেমৰ শব্দ মোক শিকাবলৈ নাহিবি, সেই ভাষাৰ এটা শব্দও মোৰ ডিক্সনেৰীত। বৃন্দাবন থিয়েটাৰৰ অহা নাট্যবৰ্ষৰ বলিষ্ঠ নিবেদন, জনপ্ৰিয় নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ ৰোমান্স ৰোমান্স ৰোমান্স।